নমস্কাৰ আমাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছো আজি বনাবলৈ লোৱা হৈছে বৰা চাউলৰ সেৱা দিয়া আৰু লাই শাক মাংসৰ সৈতে এতিয়া প্ৰথমে সেৱা দিবৰ কাৰণে বাচনবোৰ হাজু কৰা হৈছে এটা চাউল ধোৱা খৰাহীৰ চাৰিওফালে এনেদৰে আটা লগাই লোৱা হৈছে যাতে ভাপটো ওলাই নাযায় আৰু এতিয়া লাহেকৈ পানী ভৰ্তি বটুৱাটোৰ ওপৰত লগাই দিয়া হৈছে আৰু এতিয়া জুই কুৰাৰ ওপৰত এই বাচন কিটা এনেকৈ বহাই দিয়া হৈছে আৰু এতিয়া ইয়াত লাহেকৈ তিয়াই থোৱা বৰা চাউল কিটা টুকি লৈ দি দিয়া হৈছে চাউল কিটা দিয়াৰ পাছত এতিয়া ইয়াৰ ওপৰত এখন কলপাত সৰুকৈ কাটি ওপৰত দি দিয়া হৈছে যাতে ভাপটো ওলাই নাযায় আৰু ইয়াৰ ওপৰতে ঢাকন মাৰি দিয়া হৈছে আৰু ঢাকনখনৰ ওপৰত এটা পটাগুটি দি দিয়া হৈছে যাতে অলপ টানকৈ হেঁচা খাই ধৰে তাৰ কাৰণে এতিয়া প্ৰায় 15 মিনিট মানৰ পাছত এবাৰ ঢাকন উলিয়াই চাইছো যে চাউল কিটা হিজিলে নে নাই এবাৰ লৰাই লৈ এনেদৰে চোৱা হৈছে প্ৰায় এতিয়া চাউল কিটা হিজিলেই সেই কাৰণে আমি এতিয়া নমাই থব পাৰিছো এতিয়া আমি বনাবলৈ লৈছো সেৱা দিয়া ভাতৰ লগত খাবৰ কাৰণে মাংসৰ আঞ্জা তাৰ বাবে এতিয়া এখন কেৰাহীত অলপমান তেল গৰম হ'বলৈ দিছো প্ৰথমে ইয়াত পিয়াজ দিয়া হৈছে প্ৰায় 3টা মান পিয়াজ কাটি লোৱা হৈছে এনে মিহিকৈ তাৰ লগতে আদা নহৰুৰ পেষ্টটো দিয়া হৈছে আৰু ভালদৰে লৰাই লৈছো আৰু এতিয়া ইয়াত মেৰিনেট কৰি থোৱা মাংসখিনি দি ভালদৰে লৰাই লোৱা হৈছে এতিয়া ইয়াত জোখমতে নিমখ দি দিছো আৰু অলপমান ৰৈ যোৱা পিয়াজ আৰু হালধি জোখমতে দি লৈ ভালদৰে লৰাই দিছো এতিয়া আকৌ ৰৈ যোৱা আদা নহৰুৰ পেষ্ট অলপমান দিছো লগতে কেঁচা জলকীয়া দি দিয়া হৈছে আৰু লগতে কাটি লোৱা আলু কিটুকুৰাও দি লৈছো আৰু এতিয়া ভালদৰে মাংসখিনিৰ সৈতে আলুবোৰ মিক্স কৰি দিয়া হৈছে
আৰু এতিয়া ঢাকন দি সিজিবলৈ দিছো অলপ সময়ৰ পাছত এতিয়া এবাৰ লৰাই দিছো চাইছো মাংসখিনি সিজিছে নে নাই লৰাই লৈ পুনৰ ঢাকনিৰে ঢাকি দিছো এতিয়া ইয়াত অলপমান গৰম পানী দি দিছো মাংসটো ভালদৰে সিজিবৰ কাৰণে এতিয়া অলপমান উতল অহাৰ পাছতে মাংসখিনিৰ লগত কাটি ৰখা ফ্ৰেছ লাই শাককিডাল দি দিছো যাতে লাই শাককিডালো অলপমান মাংসৰ লগত মিক্স হৈ যায় সেই কাৰণে ওপৰতে অকল ৰাখি দিছো এতিয়া অলপমান লেৰেলি যাবৰ কাৰণে এতিয়া লাই শাককিডাল অলপমান লেৰেলি যোৱাৰ পাছত মাংসখিনিৰ সৈতে এনেদৰে মিক্স কৰি লৰাই দিছো ভালদৰে মাংসটো অলমোষ্ট সিজিলে এতিয়া কম জুইত অলপ সময়ৰ কাৰণে ৰাখি দিম মাংসখিনিৰ লগত লাই শাক মিক্স কৰাৰ পাছত এতিয়া আকৌ এবাৰ চাইছো লাই শাকখিনি প্ৰায় গলিছে মাংসৰ লগত ধুনীয়াকৈ মিক্স হৈ গৈছে এয়া মাংস সিজি গৈছে দেখিছেনে কালাৰো ইমান ধুনীয়া আহিছে ঠিক আছে আমাৰ মাংস হৈ গ'ল যেতিয়া আমি এতিয়া ধুনীয়াকৈ নমাই ৰাখিব পাৰো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভাল পায় কমেন্টত জনাবলৈ নাপাহৰিব ধন্যবাদ